ওম নম শিৱাই আজিৰ যিটো ভিডিঅ' হয় এইটো এইটো অত্যন্ত ইম্পৰ্টেণ্ট ভিডিঅ' হয় এইটো ভিডিঅ'ত মই আপোনালোকক শিকাম যে আহি থকা শৰত পূৰ্ণিমাত আপোনালোকে কেনেকুৱা ধৰণৰ উপায় কৰিলে আপোনাৰ জীৱনত বহুতখিনি অত্যন্ত পৰিৱৰ্তন দেখিব হয় আজি হৈছে অক্টোবৰৰ আঠাইছ তাৰিখ আৰু আহি থকা ত্ৰিছ তাৰিখে শৰত পূৰ্ণিমা পৰিছে হয় অক্টোবৰ ত্ৰিছ তাৰিখে শৰত পূৰ্ণিমা পৰিছে আৰু ইয়াৰ যিটো সময় হৈছে শৰৎ পূৰ্ণিমাটো আৰম্ভ হৈছে ত্ৰিছ তাৰিখে ফাইভ ফৰ্টি ফাইভ ই এম হয় পাঁচটা পঞ্চল্লিছৰ পৰা আৰম্ভ হৈছে আৰু শেষ হ'ব একত্ৰিছ তাৰিখে আনটা ওঠৰ হয় একত্ৰিছ তাৰিখে আনটা ওঠৰ পি এম শৰত পূৰ্ণিমাটো শেষ হৈ যাব আৰু আজি এইটো ভিডিঅ'ত মই আপোনালোকক শিকাম যে কেনেকৈ আপোনালোকে শৰৎ পূৰ্ণিমা ৰাতিৰ ভিতৰত এনেকুৱা কিছুমান উপায় কৰক যাতে আপোনাৰ গোটেই জীৱনটো ভালে কৌশলে থাকে আপোনাৰ স্বাস্থ্য হওক ধন টকা পইচা সম্পত্তি সকলোখিনিৰ পৰা যাতে আপোনাক মানে কি নিৰোগী হৈ থাকে তে যিটো ভিডিঅ' হয় সেইটো অন্তিম সময়লৈকে শুনক অকণো স্কিপ নকৰিব পোনপ্ৰথমে আমি জানো আহক যে শৰত পূৰ্ণিমা মহত্ব কি পূৰ্ণিমাটো গোটেই বছৰটোত পূৰ্ণিমা বহুত আহে কিন্তু সেইখিনি পূৰ্ণিমাতকৈ যিটো শৰৎ পূৰ্ণিমা হয় এই শৰত পূৰ্ণিমাটো বহুত বেলেগ আৰু এই শৰৎ পূৰ্ণিমাটো এটা বিশেষ স্থান আছে এই শৰত পূৰ্ণিমাটোত আগৰ ঋষিসকলৰ মতে যোনদিনাখন শৰৎ পূৰ্ণিমা হয় সেইদিনাখন ৰাতিকে জুনৰ পৰা কিছুমান অমৃত ওলায় হয় যিটো জুন হয় জুনৰটো মানে তাৰ পৰা কিছুমান এনেকুৱা অমৃত হয় অমৃত ওলায় যিটো মানুহৰ স্বাস্থ্যৰ কাৰণে বহুত ভাল আৰু এই শৰৎ পূৰ্ণিমা দিনা আপোনালোকে চাউল আৰু গাখীৰ দি বনোৱা ক্ষীৰ সেই ক্ষীৰখিনি বনাই পেলাই জোনৰ যিটো পোহৰ সেই পোহৰৰ আগত আপোনালোকে ৰাখিব লাগে আৰু জোনৰ পৰা যিটো কিৰণ ওলায় জোনৰ পৰা যিটো অমৃত ওলায় সেইদিনাখন সেই যাতে সেই অমৃতখিনি আপোনাৰ ক্ষীৰখিনি যাতে পৰি আহি গৈ পেলায় এইটো শুনিবলৈ চাগে আপোনালোকে অলপ কিবা ধৰণৰ পাইছে কিন্তু কথাটো সঁচা হয় আপোনালোকে সেই শৰৎ পূৰ্ণিমা দিনাখন ক্ষীৰ আৰু গাখীৰে তৰি চাউল আৰু গাখীৰে খীৰ বনাব আৰু সেই ক্ষীৰ বনাই পেলাই আপোনালোকে ৰাতি সেই সূৰ্য চৰি সেই যিটো জোন হয় জোনৰ যিটো পোহৰ হয় সেই পোহৰৰ তলত ৰাখি দিব যাতে জোনৰ পোহৰটো সম্পূৰ্ণৰূপে আপোনালোকৰ ক্ষীৰখিনিত পৰেগৈ আৰু সেইদিনাখন যিটো অমৃত ওলায় সেইটো অমৃত যাতে আপোনাৰ ক্ষীৰত আহি পেলাই যাতে মিহল হৈ যায় আৰু এইখিনি ক্ষীৰ যদি আপোনালোকে খায় তেনেহ'লে আপোনালোকৰ আয়ুস বাঢ়িব আৰু যদি কোনোবা হাৰ্টৰ পেচেণ্ট আছে তাহাঁতৰ সেই পেচেণ্ট যিটো হাৰ্টৰ পেচেণ্ট আছে তাহাঁতৰ সেইখিনি ঠিক হৈ যাবগৈ আৰু আপোনালোক সকলো স্বাস্থ্য পাতিৰ পৰা আদি কৰি সকলোখিনি ঠিক হৈ যাব এয়া আগৰসকলৰ মতে শৰৎ পূৰ্ণিমাখিনি এনেকুৱা ধৰণৰ মহত্ব আছে বিশেষ যোনদিনাখন শৰৎ পূৰ্ণিমা আৰম্ভ হয় তেতিয়া আপোনালোকে দিনতো খীৰ বনাই পেলাই খাব পাৰে কিন্তু মানে কি দিনতকৈ আপোনালোকে ৰাতি যদিহে বনায় আৰু ৰাতি জোনৰ যদি পোহৰৰ তলত ৰাখি দিয়ে তেতিয়া ৰাতি ইয়াৰ প্ৰভাৱটো বেছি দেখা যায় তাতোতকৈ যদি আপোনালোকে বেছি প্ৰভাৱ দেখিব মন আছে তেনেহ'লে যিকণ সময় যি অন্তিম সময়ত ধৰি লওক শৰৎ পূৰ্ণিমা যিটো অন্তিম সময় চৌব্বিছ মিনিট যেতিয়া থাকে মানে কি ইয়াৰ এটা টাইমিং থাকে সেই টাইমিঙৰ যিটো অন্তিম সময়ত চৌব্বিছ মিনিটত যদি আপোনালোকে ক্ষীৰখিনি ৰাখে বা সেইখিনি ঘীৰ চৌব্বিছ মিনিটৰ পিছত খাই দিয়ে তাৰ প্ৰভাৱটো আপুনি দুগুণ দেখা পাব যদি আপোনালোকে বুজি পোৱা নাই মই আকৌ কৈছোঁ শুনক যোনদিনাখন শৰৎ পূৰ্ণিমা পৰিছে সেই শৰৎ পূৰ্ণিমা দিনাখন ৰাতিকৈ আপোনালোকে কি কৰিব চাউল আৰু গাখীৰে খীৰ বনাব ধুনীয়াকৈ সেই ক্ষীৰখিনি ৰাতি আপোনালোকে সেই শৰৎ পূৰ্ণিমা দিনাখন যিটো জোন ওলায় সেই জোনটো মানে তলত ৰাখি দিব মানে জোনৰ পোহৰটো যাতে আপোনালোকৰ ক্ষীৰখিনিত আহি পৰি থাকে যদিহে আপোনালোকক বিল্ডিং টাইপৰ ঘৰৰ বাচ্ছাত আছে নাইবা আপোনালোকৰ বাৰাণ্ডাত যদি আপোনালোকৰ জোনৰ পোহৰটো পৰে সেই পোহৰখিনি যাতে আপোনাৰ ক্ষীৰখিনিত যদি আহি পৰে তেতিয়াহ'লে আপোনালোকৰ কাৰণে ভাল হয় সেই দিনটোত সেই জোনটোৰ পৰা কিছুমান অমৃত ওলায় কিছুমান এনেকুৱা শক্তিদায়ক বস্তু সেইদিনাখন সৃষ্টি হয় আৰু সেইখিনি সৃষ্টি হ'লেই মানে আপোনাৰ ক্ষীৰত যদি আহি পেলাই পৰে সি সেই কিৰণটো আৰু সেই ক্ষীৰখিনি যদি আপোনালোকে খাই দিয়ে তেনেহ'লে আপোনালোক নিৰোগী হ'ব আপোনাৰ যিটো আয়ুস আছে দীৰ্ঘায়ু হ'বগৈ আৰু বেমাৰ আজাৰৰ পৰা সদায় ৰক্ষা হৈ থাকিব কিন্তু ইয়াৰ যদিহে আপোনালোকে বিচাৰে যে আচল যাতে শক্তিটো আপোনালোকে পায় তেনেহ'লে এইটো উপায় আপোনালোকে ৰাতি কৰিব ৰাতিত কৰাতকৈ যদি যিটো শৰৎ পূৰ্ণিমা আছে শৰৎ পূৰ্ণিমা শেষ হোৱা সময়ত অন্তিম সময় অন্তিম চৌব্বিছ মিনিটত যদি আপোনালোকে এইটো কাম কৰে তেনেহ'লে ইয়াৰ যিটো শক্তি আছে শক্তিটো আপোনালোকে জোখতকৈ বেছি দেখা হ'ব কিন্তু এইখিনি কাম এনেকুৱা জেগাত কৰিব য'ত পলিউচন ফ্ৰী হয় কাৰণ আজিকালি চবতে পলিউচন হয় আৰু চবতে মানে কি ধূলি মাটিৰ পৰা আদি কৰি চবতে পলিউচনটো বেছি হয় আগৰ দিনত মানুহবিলাকে এইটো উপায় কৰিছিলে আৰু সিমণিসকলে এইখিনি উপায় উলিয়াই থৈ গৈছিলে আৰু আগৰ দিনত সেইটো হিচাপে পলিউশ্যন বোলা কোনো বস্তু নাছিলে চব পিনে বায়ুটো বাতাৱৰণ হওক বা বাতাৱৰণ সকলোপিনেই চাফা আছিলে কিন্তু এতিয়া যিটো টাইম আছে সেই টাইমত মানে কি যিটো পৰিৱেশ বা বায়ু প্ৰদূষণটো অত্যন্ত বেয়া এতিয়া আপোনালোকে যদি ৰাতি পলিউচন জেগাত যদি আপোনালোকে সেই সিখিনি ৰাখি দিয়ে তে আপোনালোকৰ স্বাস্থ্য ভালকচে আপোনাৰ বেয়াহে হ'ব সেইকাৰণে যিমান পাৰে এটা চাফা বাতাৱৰণ আপোনালোকে ৰাখিব চেষ্টা কৰিব আগৰ দিনৰ মানুহে এইবিলাকৰ লাভ বহুত পাইছিল কাৰণ তেতিয়া পানীৰ পৰা আদি কৰি বা সকলোখিনি চাফা আছিল কিন্তু এতিয়া সেইটো অৱস্থা নাই সেইকাৰণে যিমান পাৰে আপোনালোকে পলিউচন ফ্ৰী জেগাত এই উপায়টো কৰিব চেষ্টা কৰিব মুঠতে আপোনালোকে যদি সেই উপায় কৰে তেনেহ'লে বেছি সময় ৰাখিব নালাগে যোনদি এখন শৰৎ পূৰ্ণিমা হ'ব ত্ৰিছ তাৰিখে ৰাতিকৈ আপোনালোকে খুব বেছি চৌব্বিছ মিনিট চৌব্বিছ মিনিট আপুনি জোনৰ যিটো পোহৰ আছে সেই পোহৰটোত আপোনালোকে ৰাখিব চৌব্বিছ মিনিট ৰখাৰ পিছত আপোনালোকে সেইটো বস্তু আঁতৰাই পেলাব কাৰণ আজিকালি পলিউশ্যনটো বহুত বেছি হৈ আছে ন পলিউচন যদি আপোনালোকৰ তাত মিক্স হৈ যায় তেনেহ'লে এইটো উপায় কাম নিদিব আৰু যদিহে আপোনালোকে বিচাৰে ধন টকা পইচাৰ পৰা আদি কৰি সকলোখিনি আপোনালোকৰ ঠিকে থাকে তেনেহ'লে আপোনালোকে শৰৎ পূৰ্ণিমা ৰাতিকৈ আপুনি লক্ষ্মী পূজন কৰিব পাৰে লক্ষ্মীক পূজা কৰিব পাৰে নাইবা যদি আপোনালোকৰ শ্ৰীয়ন্ত্ৰ আছে শ্ৰীয়ন্ত্ৰখন সিদ্ধ কৰিব পাৰে তে যদিহে নাইবা লক্ষ্মী স্ত্ৰোত বুলি কোৱা এখন কিতাপ আছে আপুনি সেইখন পঢ়িব পাৰে তেতিয়া আপোনাৰ ধন টকা পইচাৰ পৰা আদি কৰি সদায় স্থিৰ হৈ থাকিব আৰু আপোনাৰ যিটো বিজনেছ আছে বা চাকৰি বাকৰি যদি কিবা আছে চব ঠিকেই থাকিব আৰু এটা মই আপোনাক উপায় থৈছোঁ শুনক শৰৎ পূৰ্ণিমা যিটো ৰাতি হয় শৰৎ পূৰ্ণিমা ৰাতিত ৰাতি দহটাৰ পৰা ৰাতি বাৰটাৰ ভিতৰত যিটো সময় হয় সেই সময়টো যদি আপোনালোকে খুব কম বস্ত্ৰ পিন্ধি পেলাই যদিহে ৰাস্তাত বা আপোনালোকে পদূলিত ঘূৰে তেনেহ'লে সেই কিৰণটো যাতে আপোনাৰ গাত আহি পৰেহি তেতিয়া আপোনাৰ স্বাস্থ্যপাতিৰ পৰা আদি কৰে সেইফালৰ পৰা ৰোগটো ভাল হ'ব আৰু আপোনাৰ যিটো আয়ুস আছে আয়ুসো বাঢ়িব আৰু মানে কি আপোনাৰ যিখন মুখখন সেই মুখখনো আপোনালোকৰ যিটো ফেচত যিটো গ্ল' যদি ভাবিছে আপোনালোকৰ ফেচত কোনো গ্ল' নাই তেনেহ'লে আপোনালোকে সেইটো উপায় কৰিলে আপোনাৰ ফেচত গ্ল' হ'ব আকৌ কৈছোঁ শুনক ৰাতি দহটাৰ পৰা বাৰটাৰ পিছত আপোনালোকে খোলা মানে কি কম কাপোৰ পিন্ধিব বেছি কাপোৰ নিপিন্ধিব যাতে বেছি কাপোৰ পিন্ধিবলৈ গ'লে আপোনালোকৰ গাত সেই কিৰণটো আহি নালাগিবহি যাতে কম কাপোৰ পিন্ধিব যাতে সূৰ্যৰ পৰা যিটো অমৃত লয় চৰি যিটো জোনৰ পৰা যিটো অমৃত ওলায় সেই জুনৰ পোহৰৰ পৰা যিটো অমৃতটো ওলায় যিটো কিৰণ ওলায় সেই কিৰণটো যাতে আপোনালোকৰ গাত আহি পৰেহি তেনেকৈ যদিহে আপোনালোকে ঘূৰে তেনেহ'লে যিটো শুভ উৰ্জা আছে যিটো পজিটিভ এনাৰ্জি হয় সেই পজিটিভ এনাৰ্জিটো আপোনালোকৰ গাত আহি সোমাবহি যদি বিচাৰে আপোনাৰ গাত পজিটিভ এনাৰ্জি আহি সোমাওকি যদিহে বিচাৰে আপোনাৰ নিগেটিভিটি সম্পূৰ্ণ দূৰ হৈ যায় তেতিয়াহ'লে আপুনি দহটাৰ পৰা বাৰটা বজাত খুব কম কাপোৰে আপোনালোকে ৰাতি ঘূৰিব চেষ্টা কৰিব এতিয়া বহুতসকলে হাঁহিব যে এইটো মই বনাই কোৱা উপায় কিন্তু এইটো মই বনাই কোৱা উপায় নহয় আগৰ দিনৰ ঋষিমণিসকলে এইখিনি উপায় বনাই থৈ গৈছে আৰু তাতোতকৈ বিশেষকৈ মেইন ইম্পৰ্টেণ্ট কথা হৈছে যদিহে আপোনালোকে এইখিনি উপায় মই কোৱাৰ দৰে ভালদৰে কৰে তেনেহ'লে ইয়াৰ লাভ আপোনালোকে নিশ্চয় ল'ব পাৰিব আশা কৰিছোঁ আপোনালোকে সকলোখিনি বুজি পাইছে চাগে আৰু যদিহে বুজি পোৱা নাই মোক কণ্টেক্ট কৰিব পাৰে মোৰ কণ্টেক্ট নম্বৰ হৈছে ছিক্স ডাবল জিৰ' টু এইট নাইন ফাইভ থ্ৰী ফাইভ ওৱান এণ্ড মাই ইমেইল আইডিছ এড বিন এট দা ৰেট ছাৰ্চ ডট কম থেংক ইউ আৰু নাপাহৰিব শৰৎ পূৰ্ণিমা দিনাখন এইখিনি উপায় কৰিবৰ কাৰণে একেবাৰে ইজি উপায় কোনো টান উপায় নহয় আপোনালোকে কৰি চাওক আপোনালোকৰ ফিজিকেলৰ পৰা আদি কৰি সকলো স্বাস্থ্যৰ প্ৰতি ভালে থাকিব ধন্যবাদ